নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ পঞ্চদশ অধ্যায়ৰ মানে সম্ভাৱিতাৰ অনুশীলনী 15.1 ৰ কুৱেশ্যন নম্বৰ 11 কুৱেশ্যন নম্বৰ 12 কুৱেশ্যন নম্বৰ 13 আৰু কুৱেশ্যন নম্বৰ 14 মই এই গোটেই কিটা অতি সহজ পদ্ধতিত ভালদৰে কৰি দিছো আশা কৰোঁ তোমালোকে এই ভিডিওটো এবাৰ চোৱাৰ পিছত আৰু বেলেগ ভিডিও চাই থাকিব নালাগে গতিকে এতিয়া আমি দেৰি নকৰো আৰু 11 নম্বৰটো কৰো 11টোত কৈছে যে গোপীয়ে তেওঁৰ একুৰিয়ামৰ বাবে এখন দোকানৰ পৰা মাছ কিনি আনিলে চিত্ৰত মানে একুৰিয়ামৰ কাৰণে মাছ কিনি আনিছে ঠিক আছে তাৰ পিছত দোকানীজনে 5টা মতা মাছ 8টা মাইকী মাছ থকা চৌবাচ্চাটোৰ পৰা যাদৃচ্ছিকভাৱে যিকোনো এটা মাছ ধৰি দিলে মাছটো মতা মাছ হোৱাৰ সম্ভাৱিতা কি হ'ব ঠিক আছে একদম ইজি ন গতিকে আমি 11 নম্বৰ সলিউশন কৰিম যে মতা মাছ কিমানটা আছিল মতা মাছ 5টা মানে মতা মাছ 5টা আৰু মাইকী মাছ কিমানটা মাইকী মাছ 8টা ঠিক আছে মুঠ মাছ মতা হক মাইকী হক মাছটো গতিকে মুঠ মাছ কিমানটা হল 13টা হল ঠিক আছে গতিকে আমাক খুঁজি ন মতা মাছ হোৱাৰ সম্ভাৱিতা হেতুই ওলাবা দিছে অকল গতিকে একদম ইজি এইবিলাক মতা মাছ হোৱাৰ সম্ভাৱিতা ঠিক আছে মতা মাছ হোৱাৰ সম্ভাৱিতা PE = আমাৰ ওপৰত কোনটো লিখে মানে তলত কেইটা লিখে মুঠ বস্তু কিমানটা মুঠ মাছ কিমানটা আছিল 13টা আছিল আৰু ওপৰত কোনটো লিখে মানে জিটু ওলাবা দিছি আমাক কিহৰ কথা হচ্ছে মতা মাছৰ কথা মতা মাছ কিমানটা আছে 5টা আছে গতিকে ওপৰত 5 হ'ব এটো এনসার 5/13 কিবা টান জানো একদম ইজি ন ইয়াৰ পিছত আমি কৰিম 12 নম্বৰটো 12 নম্বৰটোত কি কৈছে চা কৈছে যে এখন খেল এডাল চলন্ত কাৰ্চিনযুক্ত যিডাল 1 2 3 4 5 6 7 8 মানে এই চিত্ৰটো দেখাৰ দৰে তাতে আমাৰ কি কৈছে এই এটা সংখ্যাৰ পিনে তোৱাই ৰৈ যায় আৰু এই ফলাফল সমহক্ক সম্ভাৱিতা কি যাতে এইডালে ৰৈ গৈ 8ত বা এটা অযুগ্ম সংখ্যাত বা 2তকৈ ডাঙৰ এটা সংখ্যাত 9তকৈ এটা সৰু সংখ্যাত ৰৈ যায় মানে হেতুৰ কথা উঠছি ন এই এনেকৈ আছে আৰু এই কাটাডাল এনেকৈ ঘূৰি ক'ত ৰ'ব পাৰে 8তো ৰ'ব পাৰে অযুগ্ম সংখ্যাতো ৰ'ব পাৰে বা 2তকৈ ডাঙৰ সংখ্যাতো ৰ'ব পাৰে বা 9তকৈ সৰু সংখ্যাতো ৰ'ব পাৰে এতেতো গোটেইটা 9ত কৰি সৰু দিছো গতিকে আমাক হেতু ওলাব দিছে একদম ইজি আৰু ঠিক আছে এবাৰ আমি কৰিম 12 নম্বৰ সলিউশন ঠিক আছে 12 নম্বৰটোত আমাৰ কিমান আছে 1 2 3 4 5 6 7 8 মানে এটো আছে গতিকে এতিয়া আছে আমাৰ মানে সেই কাটাটোত কিমান আছিল 1 2 3 4 5 6 7 8 একটা সংখ্যা আছে মানে মুঠ সংখ্যা কিমানটা আছে মুঠ সংখ্যা আমাৰ 8টা আছে মুঠ সংখ্যা 8টা আছে নে নাই এটা কৈছি যে 8 পোৱাৰ সম্ভাৱিতা কিমান হ'ব 8 পোৱাৰ হে কাটাডাল 8 পোৱাৰ সম্ভাৱিতা এটোত পোৱাৰ সম্ভাৱিতা কিমান হ'ব তাকে হচ্ছে সম্ভাৱিতা ঠিক আছে এটো 1 দিলো কিমান হ'ব আমাৰ মুঠ সংখ্যা আছিল 8 কাটাডাল কেইটাত পৰব এটাতি পৰব 8 কেইটা আছে কার সেই ঘূৰণটোত 8 কেইটা আছে এনে মুঠ ফলাফল কিমানটা মুঠ সংখ্যা 8টাই কেন তলত 8 হৈছে কিন্তু 8 কেইটা আছে এটা আছে কিন্তু 8 কেইটা আছে এটা আছে কেন এটা 8ত পৰব ন হেতে কেন 1/8 হ'ব এটোৱে বুজি পাইছা তাৰ পিছত 2 নম্বৰটোত কৈছি যে মুঠ অযুগ্ম পোৱাৰ সম্ভাৱিতা কিমান হ'ব মুঠ অযুগ্ম পোৱাৰ সম্ভাৱিতা মুঠ অযুগ্ম তাৰমানে অযুগ্ম সংখ্যাত পৰাৰ সম্ভাৱিতাটো কিমান হ'ব হেতু কথা আছে সম্ভাৱিতা এতিয়া চোৱা অযুগ্ম পোৱাৰ সম্ভাৱিতা যে আমাক খুঁজছে হনা আমাৰ অযুগ্ম PE2 হেতুৰ কথা হচ্ছে এটা আমাক কো আমাৰ অযুগ্ম সংখ্যা কিমানটা আছে অযুগ্ম সংখ্যা মানে 1 ৰ পৰা 8ৰ ভিতৰত অযুগ্ম সংখ্যা কিমানটা আছে 1 3 5 7 এটাই আমাৰ অযুগ্ম সংখ্যা মানে না মানে এটা দুটা তিনটা চাৰটা আছে গতিকে আমাৰ মুঠ সংখ্যা আছিল 8টা অযুগ্ম সংখ্যা আছে আমাৰ 7টা কেন ওপৰত 4 আছে গতিকে মই কাটি কলে 4 * 4 4 * 2 8 মানে 1/2 হ'ব মুঠ অযুগ্ম সংখ্যা পোৱাৰ সম্ভাৱিতা কিমান হ'ব 1/2 এটো কৈছে বুজি পাইছা না তাৰপিছত 3 নম্বৰতে আমাক কি কৈছে 3 নম্বৰতে এটো কৈছে যে আমাৰ 2তকৈ ডাঙৰ সংখ্যা 2তকৈ ডাঙৰ সংখ্যা পোৱাৰ সম্ভাৱিতা কিমান হ'ব 2তকৈ ডাঙৰ সংখ্যা পোৱাৰ সম্ভাৱিতা 2তকৈ ডাঙৰ সংখ্যা কি আছে 3 4 5 6 7 8 একটা আছে 2তকৈ ডাঙৰ মানে 2তকৈ ডাঙৰ সংখ্যা পোৱাৰ সম্ভাৱিতা কিমান হ'ব মুঠ সংখ্যা কিমানটা আছিল মুঠ সংখ্যা আমাৰ 8টা আছে 1 ৰ পৰা 8 লৈকে 8টা আছে মানে 8 লৈকে থাকাৰ কাৰণে 8 নহয় দে মানে 1 2 3 4 5 6 7 8 মানে 8টা সংখ্যা আছে কেনে 8 লিখছো ঠিক আছে আৰু আমাৰ 2তকৈ ডাঙৰ সংখ্যা আমি কেইটা পালো
এটা দুটা তিনটা চাৰিটা পাঁচটা ছয়টা কিমানটা পালো আমি ছয়টা পালো গতিকে এটা যদি আমি কাটাকাটি কৰো 2 3 গুণ 6 2 4 গুণ 8 ইকুৱেল টু 3/4 ইকুৱেল টু 3/4 মানে দুইতকৈ ডাঙৰ সংখ্যা পোৱাৰ সম্ভাৱিতা কিমান হ'ব আমাৰ 3/4 হ'ব ঠিক আছে আৰু 4 নম্বৰটোত কি কৈছে আমাক 4 নম্বৰটোত কৈছে যে 9তকৈ সৰু সংখ্যা 9তকৈ সৰু সংখ্যা পোৱাৰ কথা হচ্ছে এটা তাতে যেহেতু আমাক 1 ৰ পৰা 8ক লাগি আছে গতিকে গোটাকিটাই আমাৰ কি 9তকৈ সৰু 1 2 3 4 5 6 7 8 গোটাকিটাই কি আমাৰ 9তকৈ সৰু গতিকে ই 4 দিলো ঠিক আছে মুঠ সংখ্যা কিমানটা আছিল 8টা আছিল আৰু 9তকৈ সৰু সংখ্যা আমি কিমানটা পাইছো 8টা মানে আমাৰ কিমান হ'ব 8 দিয়া থক গলে 1 গতিকে এটোৰ আনসাৰ আমাৰ কিমান হ'ব 1 এইটোৱে বুজি পাইছা তোমালোক এইবাৰ আমি চাম 13 নম্বৰত কি কৈছে চোৱাচোন কৈছে যে এটা লুডু গুটি এবাৰ মাৰি পঠিয়াইছে লুডু গুটিটো সবে চিনি পোৱা মানে একবাৰ মাৰছি মাৰাৰ লগে লগে বলে এটা মৌলিক সংখ্যা হচ্ছে তাৰপিছত 2 নম্বৰত এটা মৌলিক সংখ্যা একবাৰ পালা তাৰপিছত 2 নম্বৰত কি হৈছে 2 আৰু 6 ৰ মাজৰ এটা মানে 2 আৰু 6 ৰ মাজত থকা যিকোনো সংখ্যা এটা উৎসে আৰু কিবা তাৰপিছত 3 নম্বৰ মাৰতে এটা অযুগ্ম সংখ্যা মানে এই তিনটা কোৱেশ্চন হচ্ছে আমাক গতিকে হেক্টৰ পোৱাৰ সম্ভাৱিতা নিৰ্ণয় কৰা গতিকে একদম ইজি টু আমি 30 নম্বৰটো সলিউশন কৰিম গতিকে 30 নম্বৰ সলিউশন আমি লিখিম যে এটা লুডু গুটি এবাৰ মাৰি পঠিয়ালে পোৱাৰ সম্ভাৱিতা কিমান মানে সৰি ফলাফল এটা লুডু গুটি আমি লিখিলো যে কি এটা লুডু গুটি এবাৰ মাৰি পঠিয়ালে এটা লুডু গুটি এবাৰ মাৰি পঠিয়ালে পোৱা ফলাফল এটা লুডু গুটি যদি মই একবাৰ মাৰো কিমানটা ফলাফল পাও পোৱা ফলাফল কিমানটা 6টা পাও এটা লুডু গুটিত যেটো কি থাকে 1 2 3 4 5 6 হয়নে তাৰপিছত এক নম্বৰটোত আমাক কৈছে যে কি মৌলিক সংখ্যা পোৱাৰ ফলাফল সম্ভাৱিতাৰ কথা উঠছি গতিকে মৌলিক সংখ্যা আমি কি পাব পাৰো মৌলিক সংখ্যা পোৱাৰ ফলাফল কৈছে যে মৌলিক সংখ্যা পোৱাৰ ফলাফল মৌলিক সংখ্যা পাৱাৰ সম্ভাৱিতাটো হচ্ছে যেহেতু মৌলিক সংখ্যা পোৱাৰ ফলাফল এনে আমি কিমানটা পাও মৌলিক সংখ্যা পোৱাৰ ফলাফল 3টা কাৰণ মৌলিক সংখ্যা 2 3 5 একটা পাব পাৰো আমি এর ভিতৰত 2 3 5 হয়না তার সম্ভাৱিতাটো হচ্ছে আমাক তার সম্ভাৱিতাটো কি হ'ব PE 1 দিলো ইকুৱেল টু এনে মুঠ ফলাফল কিমানটা আমাৰ মুঠতে 6টা হয়না 6টা আৰু আমি মৌলিক সংখ্যা কিমানটা পাব পাৰো 3টা পাব পাৰো সেইকাৰণে ওপৰত 3 আছে 3 গুণ 3 3 দুগুণ 6 ইকুৱেল টু 1/2 এটো আনসাৰ বুজি পাইছা হাফ তাৰপিছত 2 নম্বৰটোত কৈছে যে 2 আৰু 6 ৰ মাজৰ সংখ্যা পোৱাৰ সম্ভাৱিতা গতিকে 2 আৰু 6 ৰ মাজত আমি কেইটা সংখ্যা পাব পাৰো 2 আৰু 6 ৰ মাজত পোৱা 2 আৰু 6 ৰ মাজত পোৱা সংখ্যা 2 আৰু 6 ৰ মাজত আমি কি সংখ্যা পাও 3 4 5 মাজত পোৱা সংখ্যা মানে মাজত পোৱা ফলাফল কিমানটা আমাৰ মাজত পোৱা সংখ্যা কিমানটা আমি 3টা পাও কি 3টা পাও 3 4 5 একটা পাও গতিকে এটোৰ সম্ভাৱিতা কিমান হ'ব PE 2 দিলো মুঠ ফলাফল কিমানটা আছে মানে আমি 6টা পাও মুঠ মানে আমাৰ প্ৰচেষ্টা 6টা আৰু মুঠ প্ৰাপ্ত সংখ্যা মানে আমি মুঠ এনে কিমানটা পালো মানে 2 আৰু 6 ৰ মাজত সংখ্যা 3টা পালো এটো 3 গুণ 3 3 দুগুণ 6 এটো হ'ব আমাৰ হাফ ঠিক আছে 2 নম্বৰ গল তাৰ পিছত 3 নম্বৰটোত কৈছে যে অযুগ্ম সংখ্যা পোৱাৰ ফলাফল সম্ভাৱিতা কিমান হ'ব গতিকে আমি অযুগ্ম সংখ্যা কিমানটা পাও অযুগ্ম সংখ্যা পোৱাৰ ফলাফল অযুগ্ম সংখ্যা পোৱাৰ ফলাফল অযুগ্ম সংখ্যা আমি কেইটা পাও কচোন 3টা পাও কাৰণ 1 3 5 এই 3টাই পাও নে না পাও গতি এটোৰ সম্ভাৱিতা কিমান হ'ব ই 3 দিলো মুঠ ফলাফল 6টা আৰু অযুগ্ম সংখ্যা কেইটা পাও 3টা গতি 3 গুণ 3 3 দুগুণ 6 ইকুৱেল টু হাফ এটো আনসাৰ বুজি পাইছা তোমালোক একদম ইজি গতি ইয়াৰ পিছত এবাৰ আমি আলোচনা কৰিম 14 নম্বৰত কি কৈছে চাও কৈছে যে ভালদৰে মিহলোৱা 52টা কাৰ্ড থকা এজৰ তাছপাতৰ পৰা এটা কাৰ্ড টানি লোৱা মানে অলপ আগতে মই তোমালোকক তাছপাতৰ কথা কৈছিল নহয় তাছপাত কেইখন থাকে 52 খন থাকে তাৰ পিছত ৰঙা ৰঙৰ কেইখন থাকে ফেস কাৰ্ড কিমান থাকে মানে নাই তাৰ পিছত ফেস কাৰ্ড কিমান থাকে তাৰ পিছত মানে ৰঙা ফেস কাৰ্ড কেইখন থাকে
সেইবিলাক মই গোটেইবিলাক বুজাইছিলোঁ গতিকে সেইকাৰণে অকণমান বস্তুবিলাক ক'লে চাব লাগে যদিও চোৱা নাই মই আৰু একবাৰ মই তাচৰ কথাখিনি কৈ আছোঁ এইখিনি মুঠ তাচপাতৰ সংখ্যা 52খন ৰং দুটা থাকে দে কাৰ্ড 4খন থাকে ৰঙা ৰঙৰ হৰটন ৰহিতন কলা ৰঙৰ চিৰটন স্কাপন সেইখিনি কথা কৈছিলোঁ আৰু ফেচ কাৰ্ড কিমানখন থাকে আৰু আমি ইয়াতে পাইছিলোঁ নহয় ফেচ কাৰ্ড মানে ফেচ কাৰ্ড আমাৰ কিমান থাকে মানে ফেচ কাৰ্ড যাক আমি মুখ্য কাৰ্ড বুলি কওঁ 12খন থাকে ৰঙা ৰঙৰ 6খন কলা ৰঙৰ 6খন সেইটোৱে গম পাইছে গতিকে এতিয়া আমি দেৰি নকৰোঁ এতিয়া আমি কোনটো কৰিম গতিকে এতিয়া আমি 14 নম্বৰ সলিউশনটো কৰিম ঠিক আছে জলদি আমি এটা লিখিম যে মুঠ কাৰ্ড না মুঠ কাৰ্ড কেইখন থাকে 52খন মুঠ কাৰ্ড কিমানখন থাকে আমাৰ মুঠ কাৰ্ড আমাৰ 52খন থাকে ঠিক আছে গতিকে আমাৰ মুঠ কাৰ্ড কিমানখন আছে মুঠ কাৰ্ড 52খন আছে ঠিক আছে এক নম্বৰটো হচ্ছে যে আমাৰ মানে ৰঙা ৰঙৰ ৰজা ঠিক আছে ৰঙা ৰঙৰ ৰজা পোৱাৰ সম্ভাৱ্যতা গতি ৰঙা ৰঙৰ ৰজা পোৱাৰ ফল ৰঙা ৰঙৰ ৰজা পোৱাৰ ফল ঠিক আছে গতিকে আমাৰ কি ৰঙা ৰঙৰ দুখন থাকে হয়নে নাই সেইকাৰণে ৰজাও কেইটা থাকে দুটা থাকে হয়নে গতিকে সেইখিনি অকণমান জানি ল'বা ৰঙা ৰঙৰ যেটো আমাৰ কি থাকে ৰঙা ৰঙৰ দুখন থাকে সেইকাৰণে ৰজাও কেইটা থাকে আমাৰ দুটা থাকে এতেকে PE1 equal to ঠিক আছে মানে মুঠ কাৰ্ড কেইখন আছে 52খন আৰু মুঠ কাৰ্ড 52খন হয়নে নাই মানে মুঠ প্ৰচেছ আৰু মুঠ ফলাফল আমাৰ কিমান আমি পোৱাটো 2 গতিকে মই যদি কাটাকাটি কৰো কিমান হ'ব 2 গুণ 2 226 গুণ মানে 226 গুণ 52 এটো হৈছে আমাৰ ঠিক আছে তাৰপিছত 2 নম্বৰটোত আমাক কিমান হৈছে 2 নম্বৰটো হৈছে যে মুখ্য কাৰ্ড পোৱা মানে ফেচ কাৰ্ড ঠিক আছে মুখ্য কাৰ্ড পোৱাৰ মুখ্য কাৰ্ড পোৱাৰ ফল মুখ্য কাৰ্ড কিমানখন আছিল আমাৰ 12খন আছিল এতেকে ইয়াৰ সম্ভাৱিতাটো কিমান হ'ব আমাৰ PE2 ইকুৱেল টু আমাৰ মুঠ এনেটো মুঠ কাৰ্ড 52খন হয় না ফেচ কাৰ্ড 12খন হেবিলাক মই লিখি দিছো আগতে চাই লবা গতিকে আমাৰ মুঠ প্ৰাপ্ত সংখ্যা 12 গতিকে মই যদি এটো কাটাকাটি কৰো কিমান বাজাব জানা না ঠিক আছে 2 এৰে যদি কাটো আমি 2 2 গুণ 4 5 12 2 6 গুণ 12 আকৌ যাব 2 6 গুণ 12 এবাৰ যাব 2 এৰে 2 13 গুণ 26 2 3 গুণ 6 মানে ইকুৱেল টু 3/13 হ'ব ঠিক আছে এইটো তাৰপিছত 3 নম্বৰটো হচ্ছে যে আমাক ৰঙা মুখ্য কাৰ্ড পোৱা ৰঙা মুখ্য কাৰ্ড পোৱাৰ ফল মই কৈছিলো দেখোন যে ফেচ কাৰ্ড 12খন থাকে তাৰে ফেচ কাৰ্ড 12খন থাকে না ফেচ কাৰ্ড 12খন থাকে তাৰে ৰঙা 6খন কলা 6খন গতিকে আমাৰ ৰঙা কেইখন থাকে 6খন থাকে কলা 6খন থাকে দিছো তথাপি আমাক ৰঙাৰ কথা হচ্ছে যে আমি ৰঙাৰ ফলাফলটো লিখছো 6 ঠিক আছে গতিকে এটা ইয়াৰে সম্ভাৱিতাটো কিমান হ'ব এতেকে PE3 দিলু মই ওকে কিমান হ'ব আমাৰ মুঠ আমাৰ ফলাফলটো 6 মানে আমি যেটো পাইছো হেতু 6 আৰু তো কাৰ্ড 52খন আছে গতিকে এটো যদি আমি যদি মানে কাটাকাটি কৰো কিমান পাম আমি 6/52 হলে আমি যদি কাটো 2 3 গুণ 6 2 2 গুণ 4 2 6 গুণ 12 গতিকে আন্দাজ এটো হ'ব আমাৰ 3/26 ঠিক আছে তাৰপিছত আকৌ হচ্ছে যে আমাক 4 নম্বৰটো হচ্ছে যে মানে হৰটনৰ গোলাম পোৱাৰ ফল 4 নম্বৰটোত কৈছে যে হৰটনৰ গোলাম তাত থাকে নহয় আমাৰ 4খন কাৰ্ড আছিল হৰটন ৰহিতন চিৰটন স্কাপন গতিকে সেইবিলাকত আমাৰ সবতে ৰজা ৰাণী সবতে কি থাকে আমাৰ এটা গোলাম এইবিলাক মানে এটা থাকে গতিকে গোলাম পোৱাৰ ফল গোলাম কিমানটা থাকে এখানে অকণমান মনত ৰাখবা দেই এই পৰীক্ষাত মানে হেব যে গোলাম ইমানটা থাকে ৰজা সেইখিনি মনত ৰাখলে বাকিটো গমেই পাবা আৰু পোৱাৰ ফল এটা হয়নে গতিকে এতে আমাৰ এটো কি হ'ব আমাৰ PE4 ইকুৱেল টু আমাৰটো মুঠ ফলটো 52টা মানে আমি মুঠ কাৰ্ড 52খন আৰু আমি নিজে যেটো প্ৰাপ্ত কৰিছো হেতু কিমান 1 আমি পোৱাটো গতিকে এটো কিমান হল আমাৰ 1/52 হয়নে তাৰপিছত 5 নম্বৰটোত কি হৈছে আমাৰ 5 নম্বৰটোত কৈছে যে কি বলে এটা স্কাপনো কিমান থাকে আমাৰ স্কাপন কেইটা থাকে আমাৰ 5 নম্বৰটোত হচ্ছে যে আমাক এটা স্কাপন আমাৰ কিমান থাকে এটা স্কাপন পোৱাৰ ফল হয়নে
ইস্কাপন পোৱাৰ ফল কিমান আমাৰ 13 এতেকে p e 5 ইকুৱেল টু আমাৰ কিমান হ'ব ইস্কাপন পোৱাৰ ফল আমাৰ কিমান হ'ব তলত থাকব আমাৰ 52 আৰু ওপৰত থাকব আমাৰ 13 কাৰণ আমাৰটো কাৰ্ড 52 খান আছিল না আৰু ইস্কাপন পোৱাৰ ফল কিমান 13 গতিকে 13 গুণ 13 13 4 গুণ 52 কাটা কাটি কৰিলে তো আমাৰ কিমান হ'ব 1/4 হ'ব আৰু 6 নম্বৰতে হৈ যায় আমাৰ ৰহিতনৰ ৰাণী কিমান থাকে 1 থাকে গতিকে এটোৰ সম্ভাৱিতা কিমান হ'ব আমাৰ মানে মুঠ মানে প্ৰচেষ্টা 52 হয় না মুঠ ফলটো 52 খন আছিল আৰু আমি মুঠ প্ৰাপ্ত অংক আমি কিমান পাইছো 1 পাইছো এটো হৈছে আমাৰ 1/52 গতিকে এটো আছিল বুজি পাইছা তোমালোক গতিকে আশা কৰো ভিডিওটো চাই ভাল লাগিল যদি ভাল লাগিল তেনেহলে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ